মহেশে তাৰ পত্নী সীমা ল'ৰা শংকৰ আৰু ছোৱালী পিংকীৰ সৈতে ফুৰিবলৈ গৈছিল সিহঁত চাৰিওজন বহুত সুখী আছিল কাৰণ বহুত দিনৰ পাছত সিহঁত ফুৰিবলৈ গৈছিল সিহঁত চাৰিওজন ৰে'ল ষ্টেশ্যনত ৰে'ললৈ অপেক্ষা কৰি আছিল তেতিয়াই তালৈ এজন মানুহ আহিলে আৰু মহেশক ক'লে ভাইটি তুমি কলৈ যাবা বাৰু মই গুৱাহাটীলৈ যাম খুৰা কিন্তু কিয় সুধিলে নাই নাই মই এনেই সুধিলো আপোনালোকে সৰু ল'ৰা ছোৱালী দুটালৈ ইমান ৰাতিখন নোযোৱা হ'লেও হ'লহেঁতেনে ৰাতিপুৱাৰ ট্ৰেইনখনত যোৱা হ'লেই ভাল আছিল নেকি তাতেনো কি হ'ল ৰাতিপুৱা আৰু ৰাতি যোৱা একে কথা আচলতে মই ক'বলৈ খুজিছিলো দেউতা চোৱাচোন ৰেল আহি গ'ল চিমা তুমি ল'ৰা ছোৱালী দুটাক ধৰা আৰু মই বেগটো লওঁ ৰেলখন আহি ষ্টেশ্যনত ৰলহি আৰু মহেশে মানুহজনৰ কথা নুশুনাকৈয়ে ৰেলখনত উঠি ললেগৈ আৰু তেতিয়াই মানুহজন তাৰ পৰা গুচি গল ৰেলখনত উঠাৰ পাছত মহেশ আৰু তাৰ পত্নীয়ে সিহঁতৰ চিট বিচাৰি ফুৰিছিল আৰু ৰেলত থকা মানুহবোৰ শুই আছিল মানুহবোৰ যেনেকৈ শুই আছে যেন তেওঁলোকে একোৱেই গম নাপায় তাৰ পাছত সিহঁত তাৰ পৰা আগবাঢ়ি গৈছিল তেতিয়াই সিহঁতৰ সন্মুখত এগৰাকী মহিলা আহি ৰলহি হে ভগৱান মই ভয় খাই গলো মইতো নাই তাৰ আগতে বহিলে গৈ মহেশ আৰু সিহঁতৰ সন্মুখৰ চিটত সিহঁতৰ লৰা ছোৱালী দুটা বহিছিল কিছু সময়ৰ পাছতে দুয়োটা লৰা ছোৱালী শুই গল আৰু তাৰ পাছতে চীমাও শুই গ'ল কিন্তু মহেশৰ টোপনি অহা নাছিল সেইবাবে সি খিৰিকী আদি বাহিৰলৈ চাই চাই গৈ আছিল কিছু সময়ৰ পাছতে ৰে'লখন এটা ষ্টেচনত ৰ'লগৈ আৰু বাহিৰৰ চাইনবোৰ্ডত চিৰ চাপুৰ লিখা আছিল এইটো আকৌ ৰখালেহি দাদাইতো মোক এইটো ষ্টেচনৰ কথা কোৱা নাই কিছু সময়ৰ পাছতেই মহেশৰো টোপনি আহিল আৰু সিও শুই গ'ল আৰু তেতিয়াই ৰেলখন চলিবলৈ ধৰিলে ৰেলখন চলিয়েই আছিল তেতিয়াই মহেশে সেই মহিলাগৰাকীয়ে চিঞৰাৰ শব্দ শুনিলে

মোৰ ছোৱালীজনী পামনে বাৰু মই নিশ্চয় পাবচোন তাৰ পাছত মহেশে আগৰ ষ্টেচনটো অহালৈ অপেক্ষা কৰিলে আৰু সি এক মিনিটৰ বাবেও চকু নজপালে আৰু তেতিয়াই সেই ষ্টেচনটো আহিল আৰু তেতিয়াই সি বাহিৰলৈ চালে আৰু বাহিৰৰ চাইনবোৰ্ডখনত চিৰ্চাপুৰ লিখা আছিল সেইবোৰ দেখি মহেশে থটমত খাই গ'ল চির্ছাপুৰ আমি দেখোন এতিয়া সেই ষ্টেচনটো পাৰ হৈ আহিছিলোঁ আকৌ সেই ষ্টেচনটো কেনেকৈ পালোঁহি

পিংকি আৰু সীমাও বৰ চিন্তাত পৰিল আৰু সিহঁতেও শংকৰক বিচাৰিবলৈ ধৰিলে কত গল বাৰু সি নিশ্চয় এইবোৰ সেই মহিলাগৰাকীৰ কাম কোন মহিলা তুমি যে সেই মহিলাগৰাকীক দেখি ভয় খাইছিলা সেই মহিলাগৰাকী কিছু সময়ৰ আগতে সেই মহিলাগৰাকীয়ে কান্দি কান্দি মোৰ ওচৰলৈ আহিছিল আৰু কৈছিল তেওঁ লৰাটো পিছৰ ষ্টেচনত থাকি গল আৰু তেওঁ মোৰ কাষৰ চিটতে বহি আছিল আৰু আমি এতিয়া আহি চিৰ্চাপুৰ ষ্টেচন পালোহি কিন্তু ষ্টেচনটো দেখি আপোনাৰ কিয় ভয় লাগিছে কাৰণ এই ৰেল খন আগতেও চির্ছাপুৰ ষ্টেচনত ৰৈছিল আৰু এতিয়াও চিৰ্চাপুৰ ষ্টেচনতে ৰৈছেহি এনেকুৱা কেনেকৈ হব পাৰে নিশ্চয় ইয়াত কিবা এটা গণ্ডগোল আছে বলকচোন বলক আমি শংকৰক বিচাৰি যাওঁ তাৰ পাছত সিহঁত ৰে'লৰ পৰা নামিলে আৰু শংকৰক বিচাৰিবলৈ ধৰিলে তেতিয়াই সিহঁতে দেখিলে সেই মহিলাগৰাকীয়ে এটা ল'ৰা কোচত লৈ ক'ৰবালৈ গৈ আছে তেতিয়াই মহেশ মহিলাগৰাকীৰ ওচৰলৈ গ'ল আৰু মহিলাগৰাকীক মাত লগালে তেতিয়াই মহেশে দেখিলে সেইজনী এজনী চোৰেল আৰু চোৰেলজনীৰ কোচতেই শংকৰ আছে চোৰেল এইটো মোৰ ল'ৰা হয় মোৰ ল'ৰা নহয় এইটো মোৰ ল'ৰা শংকৰ মোৰ ল'ৰা হয় এইটো মোৰ ল'ৰা হয় মোৰ ল'ৰা মোৰ ল'ৰাটোৰ পৰা তই দূৰত থাক চোৰেলজনীয়ে শংকৰক লৈ ৰে'লখনত উঠিলগৈ আৰু মহেশো চোৰেলজনীৰ পাছে পাছে গ'লে পিংকী আৰু সীমায়ে তাতে ৰৈ সেই সকলোবোৰ চাই আছিল চোৰেলজনী পটককৈ ৰেলখনত উঠি ল'লেগৈ কিন্তু মহেশ ৰেলখনত উঠিবলৈয়ে নাপালে তেতিয়াই ৰেলখন চলিবলৈ ধৰিলে আৰু শংকৰ ৰে'লখনত গুচি যোৱাৰ বাবে মহেশে কান্দিবলৈ ধৰিলে মোৰ ল'ৰাটোলৈ গুচি গ'ল মোৰ ল'ৰাটো লৈ গুচি গল মই এতিয়া কি কৰো বাৰু তেতিয়াই তালৈ চীমাও আহিল আৰু সিহঁতে কান্দিবলৈ ধৰিলে সিহঁতে এতিয়া কি কৰিব একো বুজিয়েই পোৱা নাছিলে সিহঁতে কাৰোবাৰ পৰা সহায় বিচাৰিবলৈও তাত কোনোৱেই নাছিল তেতিয়াই সেইফালেদি এজন বাবা আহিছিল সিহঁতে কান্দি থকা দেখি বাবাজনে সিহঁতক সুধিলে কি হৈছে তোমালোকৰ তোমালোকে কিয় কান্দি আছা বাবা সেই চোৰেলজনীয়ে মোৰ ল'ৰাটোলৈ গুচি গ'ল আমি এতিয়া কি কৰোঁ বাৰু হে ভগৱান এইবোৰ কি হৈছে বাৰু চোৰেল জনীয়ে আকৌ লৰা এটা লৈ গুচি গ'ল তাৰমানে আপুনি সেই চোৰেলজনীক জানে সেই চোৰেলজনীৰ বিষয়ে ইয়াত সকলোৱে জানে তোমালোক নিশ্চয় ৰাতি বাৰটা বজাৰ ৰে'লখনত আহিছিলা হয় বাবা আমি সেই ৰে'লখনতেই আহিছিলো সেইটোৱেইটো তোমালোকে ভুল কৰিলা কেইবাবছৰৰ আগৰ কথা বাৰটা বজাৰ ৰে'লখন চিৰ্চাপুৰত এটা ডাঙৰ এক্সিডেণ্ট হৈছিল আৰু সেই ৰে'লখনতেই সেই মহিলাগৰাকী আৰু মহিলাগৰাকীৰ ল'ৰাটো আছিল আৰু সেই এক্সিডেণ্টটোত মহিলাগৰাকীৰ ল'ৰাটো মৰি থাকিল ল'ৰাটো মৰাৰ পাছত মহিলাগৰাকী একেবাৰে পাগলৰ দৰে হৈ গৈছিল কিছুদিনৰ পাছতেই মহিলাগৰাকীও মৰি থাকিল আৰু মহিলাগৰাকীৰ মৃতদেহটো চিৰচাপুৰ ষ্টেচনৰ ৰেল লাইনত পোৱা গৈছিল আৰু তাৰ পাছৰে পৰা বাৰটা বজাত অহা ৰে'লখনত কিবা নহয় কিবা ঘটনা ঘটিয়েই থাকিবলৈ ল'লে সেইবাবে সেই ৰে'লখন নহা হৈ থাকিল কিন্তু আমি দেখোন সেই ৰেলখনতে আহিছিলো তোমালোকে যিখন ৰেলত আহিছো বুলি কৈছা সেইখন ৰেল কেতিয়াবাই অহা বন্ধ হল তোমালোকে যিখন ৰেলত আহিছা সেইখন ভুটীয়া ৰেল হয় সেইবোৰ চোৰেলজনীৰ বুদ্ধি হয় সেই ভুটীয়া ৰেলখন সদায়েই বাৰটা বজাত চলে আৰু সেই চোৰেল জনজনীয়ে কিমান লৰা ছোৱালীক যে নাইকিয়া কৰিছে হিচাব নাই তাৰ মানে মই মোৰ লৰাটোক আৰু নাপ তোমাৰ ল'ৰাটোক চোৰেলজনীয়ে একো নকৰে কিন্তু সেই ৰে'লখন গুচি গ'ল আৰু সেই ৰে'লখনতেই চোৰেলজনীয়ে মোৰ ল'ৰাটোক লৈ গুচি গ'ল তুমি এতিয়া যোৱাগৈ আৰু কালিলৈ ৰাতি বাৰটা বজাত সেই ষ্টেচনটোত ৰৈ থাকিবা আৰু ৰে'লখন অহাৰ লগে লগেই সেই ৰে'লখনত উঠিবা আৰু তেতিয়াই তুমি তোমাৰ ল'ৰাটোক পাই যাবা কিন্তু চোৰেলজনীয়ে মোৰ ল'ৰাটোক কেনেকৈ দিব তাৰো উপায় আছে তুমি এটা কাম কৰিবা তুমি এটা ডাঙৰ পুতলা লৈ যাবা চাবা কিন্তু চোৰেলজনীয়ে যাতে গম নাপায় সেইটো পুতলা হয় বুলি আৰু তাৰপাছত তুমি কি কৰিব লাগিব জানাই নহয় তাৰ পাছত সেইদিনা সিহঁতে ধৈৰ্য ধৰি তাৰ পৰা গুচি গ'ল আৰু পিছদিনা ৰাতি সিহঁতে সেই ষ্টেশ্যনটোতে ৰে'লখন অহালৈ অপেক্ষা কৰিলে ৰে'লখন অহাৰ লগে লগে সিহঁত ৰে'লখনত উঠিলে আৰু চিটত বহি ল'লে কিছু সময়ৰ পাছতেই সিহঁতে সেই মহিলাগৰাকীক দেখিলে আৰু মহেশ সেই মহিলাগৰাকীৰ পাছে পাছে গ'ল আৰু তেতিয়াই মহিলাগৰাকীয়ে মহেশৰ হাতত পুতলাটো দেখি বৰ ভাল পালে আৰু তাই ভাবিলে তাই এতিয়া আৰু এটা কেঁচুৱা পাই যাব মহেশে সেই পুতলাটো এখন কাপোৰেৰে বান্ধি এটা চিটত থৈ দিলে আৰু তেতিয়াই মহিলাগৰাকীয়ে আহি পুতলাটো লৈ ললে আৰু তেতিয়াই মহিলাগৰাকী এজনী চোৰেল হৈ গ'ল মোৰ ল'ৰাটো মই মোৰ ল'ৰাটো পাই গ'লো তাৰপাছত চোৰেলজনীৰ চিৰচাপুৰ ষ্টেচনত নামি গ'ল আৰু তেতিয়াই মহেশো তাইৰ পাছে পাছে নামিলে আৰু চোৰেলজনী এটা ভঙা চিঙা ঘৰৰ ভিতৰলৈ সোমাই গৈছিল আৰু তাত বহুত ল'ৰা ছোৱালী আছিল আৰু সিহঁতৰ মাজত শংকৰো আছিল চোৰেলজনীয়ে পুতলাটোৰ সৈতে খেলি আছিল আৰু খেলি খেলি তাই ক'ৰবালৈ গুচি গ'ল আৰু সেই সুবিধাটো পাই মহেশে ল'ৰা ছোৱালীবোৰক তাৰ পৰা উলিয়াই আনিলে আৰু নিজৰ নিজৰ মাক দেউতাকৰ হাতত গতাই দিলে তাৰ পাছৰে পৰা চোৰেলজনীয়ে সেই পুতলাটোকেইটাই লৰাটো বুলি ভাবি পুতলাটোৰ সৈতে খেলি থাকিলে আৰু সেইদিনাৰ পৰা এই চোৰেল জনজনীয়ে কোনো লৰা ছোৱালীকেই উঠাই ননা হল